হ্যালো ফ্রেন্ডস, কি খবর? ভালো আছেন? ইচ্ছা সকলে ওয়েলকাম টু স্পেশালি স্পেশাল এপিসোড এগেন। আর আজি মূল আছে ভেরি বিউটিফুল গর্জিয়াস আপনার মরমর জনপ্রিয় অভিনেত্রী নন্দিনী কাশ্যপ। নন্দিনী ওয়েলকাম। থ্যাংক ইউ ধনশ্রীবা, নমস্কার সকলকে। খুব ভালো হয়েছে আজ ধনশ্রীবা আহিছে মোর ঘরলৈ। মন কৰিব লগা কথা এটাই যে মোৰ ইণ্ডিয়ান ৱেৰ বেছি অলপমান ৱেষ্টাৰ্ণতকে। ইণ্ডিয়ানছ ৱেৰ মোৰ এই দুটা ছেকশ্যন মোৰ ইণ্ডিয়ান ৱেৰ, আৰু এইটো হ'ল মোৰ ৱেষ্টাৰ্ণ ৱেৰৰ ছেকশ্যন। ইণ্ডিয়ান ৱেৰ তলত আছে পাটিয়ালা, লেগিংছ, কিবা কিবি সেইবিলাক, আৰু ইয়াতে কুৰ্তা লগতে লং স্কাৰ্টছ, ঘাগ্ৰা। তেনেকুৱা স্পেচিয়েল দেখাবলগীয়া আছে এইটো। এইবাৰ মই পূজাত লৈছিলোঁ, পূজা স্পেচিয়েল বুলি ক'ব পাৰি। কোন আনিছিলে স্পেচিয়েল? কোনোবাই দিছিলে? পেষ্টেল যিটো শেড আৰু এইটো খুব চলিছে এইবাৰ দুৰ্গা পূজাত। আৰু মানে এই প্ৰিণ্টেড এনেকুৱা কাম থকা কাপোৰবোৰ বেছি চলিছে, মানে অফ হোৱাইট বা অফ কালাৰ বিলাক বেছিকে চলিছে, পেষ্টেল শেডছ বুলি কয় এইটো। কি কৰি গতিকে মই ভাবিলো মই ট্ৰাই কৰি চাওঁ, গতিকে এইটো কিনিলো। আৰু কি চাবা, আৰু কিবা তোমাৰ এনেকুৱা বিশেষ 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 বুলি কেনেকে কম? এতিয়া তুমি দেখাই দিছা টেগ নুখোলা কাপোৰ বেছি আছে, এইটো এটা কালাৰফুল আপোনালোকক মই দেখাই দিছো। টেকেই খোলা নাই, টেগ খোলাই নাই, ইমান কাপোৰ ছোৱালীজনী টেকেই খোলা নাই। বাপৰে বাপ, এইটো দুৰ্গা পূজাতে কিনা, দুৰ্গা পূজা। আৰু দুটা আছে ইয়াত টেগ নুখোলা, এইটো তিনিটা আছে টেগ ন, তাৰমানে পূজা গীত ইমান পাইছা। লণ্ডন যেতিয়া গৈছিলো তাতে কিনিছিলো মই এই ড্ৰেছটো। আৰু মই এই প্ৰিণ্ট এনেকুৱা ফ্লাৱাৰ প্ৰিণ্ট টাইপ কাপোৰবোৰ মই বেছি ভাল পাওঁ, মানে মানে ছিংগল শ্বেডজতকে আৰু, গতিকে এইটো তাৰ পৰা কিনিছিলো মই। লণ্ডনৰ পৰা আনক, লণ্ডন কা ঠুমকা নহয়, লণ্ডন কা কাপোৰ মানে কিমান পৰিছে, কিমান পৰিছিলে আমাৰ ৰাইজানে? লণ্ডনত কাপোৰ কিমান দাম হ'ব মানে? এইটো তোমাৰ 18-20 পাউণ্ড, তাতে পাউণ্ড হেৰি হয়তো, গতিকে 18-20 পাউণ্ড পৰিছিলে। আৰু 2500 নন্দিনী চইচ ভাল। এইটো কিন্তু মাই চইচ কৰিছিলে, মাৰ চইচ, গতিকে মাৰ চইচবোৰ এনেকুৱা মানে খুব চিম্পল চৌভাৰ এনেকুৱা। এইবাৰ বাৰ্থডেত মোক ভণ্টিয়ে গিফ্ট দিছিলে এইটো। ভণ্টিৰ চইচবোৰ আকৌ এনেকুৱা মানে চিম্পল কালাৰত আৰু। আচ্ছা, ভণ্টিয়ে দিয়াটো স্পেচিয়েলে হ'ব অবভিয়াছলি। ভণ্টিয়ে দিছিলে এইটো পিচ কালাৰত, তাইও এনেকুৱা লাইট কালাৰবোৰ খুব ভাল পায় আৰু চিম্পল ড্ৰেছবোৰ খুব ভাল পায়। আমি এইখিনি চালোঁ, এইখিনি আপোনালোকে গম পালে কেনেকুৱা চিম্পল, কিন্তু এইবাৰ অকণমান ড্ৰেজলিং চাম আমি। আৰু মাজে মাজে আমি জুৱেলাৰী আৰু মেকআপো চাম আপোনালোকে, গতিকে ভিডিঅ'টো স্কিপ নকৰিব, সকলোৱে চাই থাকিব। কিন্তু অকণমান ড্ৰেজলিং আৰু এক্ট্ৰেছ হিচাপে অলপ চলপটো আছে আপোনাৰ জানিব। তোমাৰ কাষত বেগটো আছেই, তাতে গোটেই মেখেলা চাদৰ, অলপ ডান্সৰ কাপোৰ, আৰু মেখেলা চাদৰ নাচালেতো নহবই। গতিকে নন্দিনী কি দেখাব প্ৰথম? প্ৰথমতে মই এযোৰ কাপোৰ দেখাওঁ। এই কাপোৰযোৰ হয়তো ৰাইজে বহুত দেখিছে। এই কাপোৰযোৰ মোৰ খুব ভাইৰেল হৈছিলে মই ৰং বসন্ত উৎসৱ এইবাৰ 2020 চনৰ মই আন্ধৰতা আছিলোঁ, এংকাৰিং কৰিছিলোঁ, আৰু তাতে মই এই কাপোৰ মেখেলা চাদৰযোৰ পিন্ধিছিলোঁ গৰু বিহু দিনা। বেগটো দেখো, বেগটো আমাৰ বেগটো এইটো ডিজাইনটো চাই ভাল পাব, মানে ডিজাইনটো পাই যদি এনেকে ডিজাইন কৰিব বিচাৰে নিজৰ ব্লাউজত কৰিব পাৰে। এই ডিজাইনটো হ'ল মোৰ মায়ে কৰি দিছিলে ডিজাইনটো, আৰু এইখন মেখেলাখন, চাদৰখন, এইখন এইখন মেখেলা, এইখন চাদৰ, এইখন চাদৰ আমাৰ অসমীয়া যিটো গছ বুটা বুলি কয় সেই গছ বুটা ডিজাইনটো।
আসলে গতি এই কাপড় খুব ভাইরাল হয়েছিল মানে ফটো কিখন আর খুব ভাইরাল হয়েছিল মানে আর বেসিক্যালি এই ব্লাউজটির উপর ব্লাউজটির কারণে বহুত আইছে পাটৰ কাপড় এজোৰ দেখাও এই কাপড়টো মোৰ খুব প্রিয় তাৰমানে ৰংটোৰ কারণে কিছুমানে ফিৰোজী ব্লু বুলিও কয় বিভিন্ন নাম আৰু যোনে যেনেকে কব পাৰে এইযোৰ কোনে দিছে কোনো দিয়া নাই এইটো মই মাৰ পৰাই লোৱা মাৰ বুটিকত থাকে যি ভাল লাগে মই উঠাই লৈ গুচি আহো তাৰমানে আগতে বহুত আনিছিলো এতিয়াতো বহুত কমাইছোৱে মানে লছ হয় আৰু এইটো ব্লাউজটো বটনেক মই একদম চিম্পলকে ৰাখিছো বটনেক বেক চেইন এনেকুৱা এইবিলাক ডিজাইন আপোনালোকে যদি আমাৰ মহিলাসকল বা ছোৱালীবিলাকে বহুত ভাল পাব এইবিলাক চিম্পলতো আপোনালোকে এনেকে বনাব পাৰে বহুত ধুনীয়া লাগে এইযোৰ হ'ল এইযোৰ গেৰু ডিজাইনৰ আমাৰ যিটো মিচিংসকলৰ এটা ডিজাইন গেৰু ডিজাইনৰ কাপোৰ ইয়াৰ মেইন ডিজাইনটো হ'ল এইটো এই ডিজাইনটো পৰে বুকুত আচ্ছা এইটো গেৰু ডিজাইন বুলি কয় এই ডিজাইনটো এই বুকুত পৰে তাৰমানে এনেকে আৰু বাকী চাদৰখন পিছফালে থাকে এনেকে যেনেকে পিন্ধো আমি চাদৰ মেখেলা সেনেকে পিন্ধিব কিন্তু এই চাদৰ মেখেলা এযোৰ স্পেচিফিক মানে যিটো ৰিজন আৰু সেইটো হ'ল এই ডিজাইন মিচিংসকলৰ গেৰু ডিজাইন মিচিংসকলৰ আৰু বহুত তেনেকুৱা ডিজাইন আমি এইটো দেখিছো মিচিং বাকী আৰু ব্লাউজটো এনেকুৱা বেক অপেন এইটোৰ বেক অপেন ধুনীয়া লাগিছে এনেকুৱা আজিকালি এনেকে পটিটো লগাই দিয়ে ন খুব ভাল এটা মই ভাবিছো মানে ইয়াতে মানে এনেকুৱা দহি গুঠি দিবলৈ এনেকুৱা এনেকুৱা হেভিকে দহিটো গুঠি দিম বুলি ভাবিছিলো কিন্তু এনেকেই এনেকেই ভাল লাগিছে আৰু মই এইফালে দেখিছো কালাৰফুল এইবিলাক কি কালাৰফুল একদম সেইবোৰ আচলতে হ'ল মোৰ নাচৰ কাপোৰ নাচৰ মানে মই এগৰাকী যিহেতু সত্ৰীয়া নৃত্য শিল্পী অভিনেত্ৰী আগতে মই এগৰাকী সত্ৰীয়া নৃত্য শিল্পী গতিকে নাচৰ কাপোৰৰ কালেকশ্যন মোৰ তাত বহুত বেছি এইযোৰ মোৰ প্ৰথম সত্ৰীয়াৰ মানে মহিলা যিটো আমি প্ৰকৃতি নাচ বুলি কওঁ প্ৰকৃতি নাচৰ কাপোৰ এইযোৰ মোৰ এইখন হ'ল চাদৰ আমি চাদৰখন এনেকৈ চিলাই লওঁ এইখন ওপৰত লোৱা চাদৰ ঘূৰিটো ইয়াতে এইটো ঘূৰি এইটো ঘূৰি বুলি কয় আমাৰ মানে যিটো ঘাগৰা আমি তলত পিন্ধো এইটো ঘূৰি বুলি কয় এই অলপ ৰঙা ৰঙা পৰিছে দেই আল্টা এইবিলাক চব সৰুতে আল্টা এইযোৰ পাটৰ হয় পাটৰ এইযোৰ পাটৰ এইখন চাদৰ তাৰ ওপৰত আমি এনেকে এইখন কাঞ্চি বুলি কয় এই কাঞ্চিখন মাৰো এইখন আপোনালোকে দেখিছে সত্ৰীয়া নাচত আপোনালোকে লোৱা দেখিছে এইখন ল'বই লাগে এইখন ল'বই লাগে এইখন থাকে গতিকে পুৰুষ হওক মহিলা হওক এইখন থাকিবই লাগে এইখন ল'লে তেতিয়া মানে ড্ৰেছটো ফিটিং হৈ থাকে আৰু এইযোৰ এইযোৰ মই চিলাইছিলো যোৱা বছৰ যেতিয়া মই ৰাস কৰিব গৈছিলো যোৱা বছৰ সৌভাগ্যজনক মই সুযোগ পাইছিলো ৰাস কৰিবলৈ মাজুলীত ফুলনিত ৰাস কৰিব গৈছিলো তেতিয়া মই দৈৱকী হওঁতে এইযোৰ মই চিলাইছিলো মেইন ছেটৰ মাজুলীৰ লগত তোমাৰ বিশেষ বহুত কিবা কিবি আছে মাজুলী ৰাস কৰাৰ কথা ওলাইছে যেতিয়া আপোনালোকক মই মনত পেলাই দিওঁ মাজুলী গাভৰু মাজুলী গাভৰু হ'ল কিমান বিতৰ্ক হৈছিলে আৰু সেইগৰাকী এইগৰাকী নন্দিনী আৰু কিন্তু কাম ভাল কৰিছিলে দেই তাকে নাজানো বাকী হৈ যায় মানুহ বাকী যিয়ে নহওক বাৰু কিন্তু কাম মানে এক্টিং হওক বা এক্সপ্ৰেচন বা এইযোৰ এইযোৰ একদম আপোনালোকৰ দেখি এনেকুৱা লাগিছেনে একদম বিয়া খাব যাব শাৰী আৰি শাৰী নিচিনা এইটো কিন্তু ৰাধা হতে ৰাধা আচলতে বিয়া চিয়াৰ কাৰণে এনেদৰে লেহেংগা চিলাব লেহেংগা চিলাব পাৰে খুব ধুনীয়া লাগিছে ইয়াৰে ওপৰত ব্লাউজ আছে ব্লাউজ আছে ইয়াছ ব্লাউজটো অকণমান বেলেগ ব্লাউজটো এইটো আমাৰ যিটো ঘটি হাত বুলি কয় ঘটি হাত ডিজাইন ইমান ধুনীয়া ব্লাউজ ব্লাউজটো এনেকে চিলাইছিলো এই দুযোৰ চিলাইছিলো মই বিশেষকে মানে লাষ্ট ইয়াৰ ৰাসত ৰাস কৰিব যাওঁতে এইযোৰ এনেকুৱা ডান্স মোৰ নাচৰে কাপোৰ নাচৰ কাপোৰ বনাই লোৱা আছে মই তেনেকে এইযোৰো মহত্ব আছে এইযোৰ মই আমাৰ সত্ৰীয়াৰ যিটো নৃত্য পৰ্ব হয় গভমেণ্ট শ্ব' এছ এন এ দিল্লীৰ পৰা অৰ্গেনাইজ হয় এইটো আমাৰ সত্ৰীয়া নৃত্যৰ এটা মহোৎসৱ হয় নৃত্য পৰ্ব নৃত্য পৰ্বত আকৌ মানে এপ্লাই কৰিব লাগে নাচিবলৈ
গতিকে সৌভাগ্যজনক মই 2017 চনত মই সেই সুযোগটো পাইছিলো তাতে চলো পাৰফৰ্মেন্স কৰিবলৈ চলো কৰিবলৈ তাকো কলাক্ষেত্ৰত হৈছিলে মাধৱদেৱ অডিটৰিয়ামত গতিকে সেইবাৰ মায়ে মোক এইযোৰ চিলাই দিছিলে আমাৰ অসমীয়া যিটো এইটো আচলতে হেৰি বুটা বুলি কয় পাতে হ'ব এইটো পাতৰ ওপৰতে গোটেইযোৰ এইবোৰ কিন্তু চব ডিজাইন মাৰ দেই মোৰ মানে মই খালি কালাৰ মা কৈহে দিওঁ মা মোৰ এইটো কালাৰ পিন্ধিব মন আছে বা এনেকুৱা পিন্ধিব মন আছে বাকী চব ডিজাইন চিলোৱাৰ পৰা ডিজাইনৰ পৰা চব মাৰ আৰু এইবিলাক মেখেলা গান কৰিব এইখন হ'ল মণিপুৰী মেখেলা আচলতে এইখন মোক গিফ্ট দিছিলে মোৰ ফ্ৰেণ্ড এজনীয়ে তাই মণিপুৰী হয় তাই মোক বাৰ্থডেত গিফ্ট দিছিলে এইখন মই এবাৰ ভাবি আছোঁ মেখেলা চিলাই লৈ মানে গানত পিন্ধিব পাৰি সেইবোৰো তেনেকুৱা মেখেলা এইখন হ'ল আহোম মেখেলা বা আজি আপোনালোকে বহুত মানে ট্ৰেডিচনেল দেখিছে মণিপুৰী মিচিং তাৰপিছত আহোম এইখন আহোম এনেকুৱা মেখেলা ময়ে প্ৰথম দেখিছোঁ আজি বহুত ভাল লাগিছে হেৰিৰ এইখন আপাৰ আসামৰ তেনেকে বোৱা মোৰ মা যিহেতু আপাৰ আসামৰ ঢকুৱাখানা আৰু ডেজলিং লগাইছে ন এইটো বহুতেই হেৰি কৰাইছে মেলি দিয়া ডিজাইনটো তেতিয়া দেখা পাবা এইটো ডিজাইন ইমান ধুনীয়া লাগিছে কালাৰ চালাৰ একদম কালাৰ পচন্দ তোমাৰ নাই নাই এইখন মাৰ আছিলে আচলতে তাৰপিছত মই লৈ ল'লো এইখন মায়ে ইমান ব্ৰাইট কালাৰ নিপিন্ধে তেনেকে সেইটো কাৰণে মই লৈ ল'লো এইবোৰো এনেকুৱা চিম্পল মেখেলা গানত পিন্ধে এইবোৰ গানত পিন্ধা আপোনালোকে কেতিয়াবা দেখিছে বা দেখিব অকমান দেখাই দিছো আৰু বেছি কষ্ট নিদিছো ইমান জাপিব লাগিব গালি পাৰি থাকিব একো নাই তেনেকুৱা সেয়াই কালেকশ্যন মোৰ কাপোৰ চাপোৰ দেখিলে আৰু বহুত আছে ইমান দেখুৱাটো সম্ভৱ নহয় আপোনালোকো জানে এক্ট্ৰেছ হিচাপেতো থাকিবই বহুত কাপোৰ লাগিবই এইবাৰ আমি যাম জুৱেলাৰী ফ্ৰেণ্ডছ আচলতে জুৱেলাৰী মেকআপ বেগ সকলো কালেকশ্যন এইটো ভিডিঅ' দেখুৱাবলৈ ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব সেইটো এডিট কৰি থাকোঁতে ৰিয়েলাইজ কৰিলোঁ যাৰ বাবে মই দুটা পাৰ্ট বনাবলৈ বাধ্য হ'লোঁ গতিকে দুটা পাৰ্টত হ'ব ছেকেণ্ড পাৰ্ট আহি আছে জুৱেলাৰী বেগ মেকআপ সকলোলৈ গতিকে ভিডিঅ'টো ছেকেণ্ড পাৰ্টটো চাব আৰু আজিৰ ফাৰ্ষ্ট পাৰ্টটো প্লিজ এটা লাইক কৰি দিব ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যিসকলে চেনেলটোত নতুন ছাবস্ক্ৰাইব কৰি দিব